আমাৰ দেহত ক্যালসিয়াম বৃদ্ধিৰ বাবে আমি গাখীৰ খাব লাগে হৰতে আমাক সেই কথাকে শিকোৱা হৈছে কিন্তু আপুনি গাখীৰ খাই বেয়া পায় নেকি যদি গাখীৰ খাই বেয়া পায় গাখীৰৰ হলনি আন কেতবোৰ সামগ্ৰী খায়ো আপোনাৰ দেহত ক্যালসিয়াম বৃদ্ধি কৰিব পাৰে নমস্কাৰ মই প্ৰাণজিত দাস আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইল ঊনৈছৰ পৰা পঞ্চাছ বছৰৰ ভিতৰৰ বেছিভাগ প্ৰাপ্তবয়স্ক লোকক প্ৰতিদিন 1000 মিলিগ্ৰাম কেলছিয়ামৰ প্ৰয়োজন হয় ইয়াৰে বাবে পনীৰ দৈ গাখীৰ আদি সকলোৱে সেৱন কৰিব লাগে কিয়নো ইয়াত কেলছিয়ামৰ পৰিমাণ সৰ্বাধিক যদি আপুনি এইবোৰ বস্তু ভাল নাপায় তেন্তে এনে কিছুমান খাদ্য আছে যাৰ জৰিয়তে আপুনি প্ৰয়োজনীয় কেলছিয়াম পাব পাৰে নিৰামিষ ভোজীসকলৰ প্ৰায়ে অজ্ঞাত যে গাখীৰ আৰু দৈৰ দৰে দুগ্ধজাত সামগ্ৰীৰ বাহিৰেও আন কিছুমান এনে সামগ্ৰী আছে যিসমূহ সামগ্ৰী প্ৰচুৰ পৰিমাণে খালে আমি দেহত পুষ্টি পাব পাৰোঁ এই খনিজ পদাৰ্থৰে সমৃদ্ধ স্বাস্থ্যৰ অতি গুৰুত্বপূৰ্ণ হাড় দাঁত আদি গঠনত সহায় কৰা পেশীৰ কাৰ্যক্ষমতা বৃদ্ধি কৰাত সহায় কৰে ক্ষীৰত যথেষ্ট পৰিমাণে কেলছিয়াম থাকে অৰ্থাৎ ই দৈনিক প্ৰয়োজনীয় কেলছিয়ামৰ 25% পূৰণ কৰে ঊনৈছৰ পৰা পঞ্চাছ বছৰৰ ভিতৰত বেছিভাগ প্ৰাপ্তবয়স্ক লোকৰ প্ৰতিদিনে 1000 মিলিগ্ৰাম কেলছিয়ামৰ প্ৰয়োজন হয় ইয়াৰ বাবে পনীৰ দৈ গাখীৰ আদি সকলোৱে সেৱন কৰিব লাগে কিয়নো ইয়াত কেলছিয়ামৰ পৰিমাণ সৰ্বাধিক যদি আপুনি এইবোৰ বস্তু ভাল নাপায় তেন্তে কি খাদ্যৰ জৰিয়তে আপুনি দৈনিক প্ৰয়োজনীয় কেলছিয়ামসমূহ পাব পাৰে গাখীৰ দৈ আদিৰ বাহিৰেও দৈনিক কেলছিয়াম পাব পৰা এবিধ সামগ্ৰী হৈছে আলমণ্ড আলমণ্ড সেৱন কৰি আপুনি শৰীৰত থকা কেলছিয়ামৰ অভাৱ পূৰণ কৰিব পাৰে ইয়াৰ বাবে ৰাতি কমেও 12টা আলমণ্ড তিয়াই ৰাতিপুৱা খোলাটো উলিয়াই খাব লাগে খোৱাৰ সময়ত আলমণ্ডখিনি অতি ভালদৰে চবাই খাব লাগে আমলখি হৈছে কেলছিয়াম দিব পৰা আন এবিধ ফল আমলখিত এণ্টি অক্সিডেণ্ট গুণ আছে যিয়ে শৰীৰক সংক্ৰমণৰ পৰা ৰক্ষা কৰে লগতে প্ৰচুৰ পৰিমাণে কেলছিয়াম থাকে আমলখিত যিয়ে শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে ৰাগী বা মাৰুৱা ধান হৈছে আন এবিধ শস্য য'ত প্ৰচুৰ পৰিমাণে কেলছিয়াম থাকে ইয়াক আটাৰ ৰূপত খোৱা হয় দৈনিক একাপ ৰাগীয়ে শৰীৰত পৰ্যাপ্ত পৰিমাণে কেলছিয়াম যোগান ধৰে সাধাৰণতে ৰাগী ৰাতিপুৱা খোৱাটো স্বাস্থ্যৰ পক্ষে ভাল গতিকে এতিয়াৰ পৰা আপুনি চিন্তা নকৰিব যদি আপুনি গাখীৰ খাইও বেয়া পায় তেতিয়াও আপোনাৰ দেহত বৃদ্ধি কৰিব পাৰে কেলছিয়াম আমি যিকেইটা সামগ্ৰীৰ কথা উল্লেখ কৰিছোঁ এই সামগ্ৰীকেইটা যদি আপুনি ভালদৰে খায় তেতিয়াহ'লে আপুনিও দেহত কেলছিয়াম বৃদ্ধি কৰিব পাৰিব আৰু তাৰ ফলত আপুনি গাখীৰ নাখালেও দেহৰ কোনো ধৰণৰ ক্ষতি নহয় ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল